Dear student, you are most welcome to my YouTube channel. Myself, Dr. Apil Sir. My dear student, देखा तुम्हारे already जाना सीखी जे मैं कई दिनों परा previous year और questions paper और solution और एटा series start करिसु जत मैं class 10, 11 और 12 और last 15 years और questions बिलाक मैं solve करी दियासु. So already मैं class 10 और 11 और 12 और बहुत किटे chapter और last 15 years और जिबिलाक question आहिसिल हे गोटे किटा question मैं solve करी दिसु. So আজি मैं एटा class 12 और matrices जितो chapter आसिल নহয় এই matrices বা মৌলিক অক্ষ जितो chapter आसिल. So এই chapter और যোৱা কেই বছৰ বা 15 বছৰৰ যিমান কেটা কোশ্চেন আহিছে সেই কোশ্চেন কেটা আজি সলভ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সো আহা দেখা কেনেকুৱা টাইপৰ কোশ্চেন আহিছিল আৰু সেই কোশ্চেন বিলাকক আমি কেনেকৈ ইজিলি সলভ কৰিব পাৰো ঠিক আছে তো দেখা এটা কোশ্চেন দিছিল দেখা এটো আমাৰ 2018 ত দিয়া কোশ্চেন ঠিক আছে সো 2018 ত এই কোশ্চেনটো দিছিলে আমাক কি কৈছিলে দেখা যে যদি y = this on আৰু twice x + y = this on তেনেহলে x মৌলিক অক্ষটো উলিওৱা দেখা y এর ভ্যালু দিয়া আছে twice x + y = এটো দিয়া আছে আমাক কৈছে x মৌলিক অক্ষ যেটো হ'ব বা x যেটো ম্যাট্ৰিক্স হ'ব সেই ম্যাট্ৰিক্সটো আমাক ওলাব লাগে দেখা কিমান ধুনিয়া কি আমি এটো বস্তু কৰিব পাৰো দেখা আমাক কি দিয়া আছে দেখা জাস্ট আমি কি কৰিম দেখা এইটো দিয়া আছে নহয় জানো twice x + y = 1 0 - 3 2 right এইটো আমাক দি আছে 1 0 - 3 2 বাস এইটো দি আছে আৰু আমাক কৈছে y = কি দি আছে দেখা 3 2 1 4 এইটো আমাক দি আছে তো আমি কি কৰিম দেখা এইটোত আমি কি কৰিম জাস্ট y এর ভ্যালুটো ইয়াতে তো দেখা twice x + এই y এর ভ্যালুটো ইয়াৰ পৰা বহাই দিয়া y আমাৰ কি মান আছিল 3 2 1 আৰু 4 আছিলে নহয় জানো এইটো আছিলে ইকুৱেল টু আমাৰ কিমান হল 1 0 - 3 2 বাস এইটো পাই গলো ঠিক আছে এতিয়া আমি এইটো ম্যাট্ৰিক্সক আমি হেফালে লৈ যাম হেফালে লৈ গলে আমাৰ কিমান আহিব দেখা 2x = আমি কিমান পাম এটোটো আছে 1 0 - 3 2 মাইনাস এটো মাইনাস হৈ যাব মাইনাস হলে কিমান হ'ব দেখা 3 2 1 4 হ'ব নহয় জানো এইটো আমি পালো এতিয়া মই বাকিখিনি ইয়াতে লিখিম আমি কিমান পালো দেখা twice of x = এতিয়া আমি এই ম্যাট্ৰিক্সৰ পৰা এই ম্যাট্ৰিক্সটো বাদ দিব লাগে আৰু তুমি জানা এনেকুৱা ম্যাট্ৰিক্স এটাৰ পৰা বেলেগ এটা ম্যাট্ৰিক্স আমি যদি সাবট্ৰাক্ট কৰিব বিয়োগ কৰি দিও আমি কি কৰিব লাগে দেখা জাস্ট এই করসপন্ডিং এলিমেন্টস কেটা কি কৰিব লাগে মাইনাস কৰিব লাগে তাৰ মানে দেখা 1 - 3 তাৰ মানে কিমান হ'ব দেখা 1 - 3 মানে কিমান হৈ যাব -2 হ'ব ঠিক আছে তাৰ পিছত দেখা 0 - 2 তাৰ মানে কিমান হ'ব ইয়াতে আমি -2 পাই যাম এগেইন দেখা -3 - (1) তো -3 - 1 দেখা -3 আছে আৰু এটা -1 কৰি দিছো তাৰ মানে -4 হ'ব তাৰ পিছত দেখা 2 - 4 তাৰ মানে কিমান হ'ব ইয়াতে আমি -2 পাই যাম সো ইয়াৰ পৰা ফাইনালি আমি x = কিমান পাম এই 2 টো এফালে লৈ আহা এনেকুৱা হৈ যাব 2 টো ডিভাইড হৈ যাব -2 - 4 2 বাস এইটো হৈ গল এতিয়া তুমি দেখা এটো 1/2 কি হৈ আছে ইয়াতে মাল্টিপল হৈ আছে নহয় জানো ইয়াৰ লগত সো এই 1/2 গোটেই কেটাৰ লগত মাল্টিপল হ'ব ইয়াৰ লগত মাল্টিপল হ'ব ইয়াৰ লগত মাল্টিপল হ'ব ইয়াৰ লগত মাল্টিপল হ'ব ইয়াৰ লগত মাল্টিপল হ'ব এতিয়া তুমি কোৱাচোন ইয়াৰ পৰা তুমি যদি এইটোৰ লগত 1/2 মাল্টিপল কৰা আছে এই 2 আৰু এই 2 ক্যান্সেল হৈ কি থাকিব -1 থাকিব সিমিলারলি ইয়াতেও যদি 1/2 মাল্টিপল কৰি দিয়া তো কিমান হ'ব দেখাচোন -2 লগত 1/2 মাল্টিপল কৰিলে এইটো ক্যান্সেল হৈ গল -1 থাকিব তো ইয়াতেও -1 থাকিব এটোত কি হৈ যাব জানা -2 হ'ব দেখা 4 আৰু 2 ক্যান্সেল হৈ এইটোৰ লগত কিমান হ'ব -1 তাৰ মানে ফাইনালি আমি x টো আমি এইটো পাই যাম বুজি পালা সো এইটো আমাৰ কি হ'ব আমাক যেটো x লাগে x মৌলিক অক্ষটো লাগে এই মৌলিক অক্ষটো আমাৰ হৈ যাব বুজি পাইছে না সবে দেখা একদম ইজি জাস্ট এইটো আৰু এইটো দিয়া আছে মই ইয়াতে এই y ঠাইত আমি এইটো বস্তু বহাইছো আৰু নেকি কৰি দিলো বাস ধুনিয়াকে সো তোমালোকে এইটো এনেকুৱা টাইপৰ কোশ্চেন যদি এক্সাৰসাইজত বহুত আছে তোমালোকে সলভ কৰিব চেষ্টা কৰিবা আনকি দেখা মই এক্সাৰসাইজৰ কোশ্চেনছ বিলাকো কিন্তু সলভ কৰি দিছো আৰু তাৰো ভিডিও কিন্তু ইয়াতে আছে তোমালোকে যদি বিচৰা বা হেবিলাক যদি সলভ কৰিব নোৱাৰা তেনহলে প্লেলিষ্টত গৈখিনি তুমি চাবা তাতে চাব পাৰা কিন্তু এনেকুৱা টাইপৰ প্ৰিভিয়াস ইয়াৰৰ কোশ্চেন বিলাক সলভ কৰি দি আছো সো তোমালোকে যদি এতিয়াও আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সো আমাৰ চেনেললৈ এতিয়াই সাবস্ক্ৰাইব কৰি দিয়া কাৰণ আমি সদায় যেতিয়া ভিডিও আপলোড কৰি থাকিম তোমালোকৰ তাতে নোটিফিকেশন যাব আৰু তোমাৰ লগৰ কেটাকো শেয়াৰ কৰি দিয়া যাতে হিহতেও আমাৰ ভিডিও বিলাক চাইখিনি ধুনিয়াকে কোশ্চেন বিলাক সলভ কৰিব পাৰে আৰু ভাল ৰিজাল্ট কৰিব পাৰে আৰু লগতে দেখা আমি যেহেতু ক্লাস 10
ক্লাছ 11ৰ কাৰণেও ভিডিঅ'বিলাক দি আছোঁ বা 9ৰ কাৰণেও ভিডিঅ'বিলাক বনাই আছোঁ চ' তোমাৰ যদি ভাইটি ভণ্টি কোনোবাই যদি 9, 10 বা 11ত পঢ়ি থাকে সিহঁতকো শ্বেয়াৰ কৰি দিয়া যাতে সিহঁতেও আমাৰ ভিডিঅ'বিলাক চাইখিনি সিহঁতেও ভাল ৰিজাল্ট কৰিব পাৰে ঠিক আছে চ' আজিৰ কাৰণে এইখিনি বাই বাই